কবিতাৰ শিৰোনাম কবিতাই প্ৰাণ দিয়ে। মোৰ কবিতাই প্ৰাণ দিয়া এটি পখিলা। কবিতাই প্ৰাণ দিয়ে। আবেগৰ লাহি বতাহত, স্মৃতিৰ সেউজীয়া পথাৰত মতলীয়া হৈ উৰিছে এটি পখিলা। অতীতৰ বহু স্মৃতিক ৰঙেৰে উপচাইছে এটি পখিলাই। প্ৰেমৰ দিনবোৰক নকৈ উন্মাদনা আনিছে এটি পখিলাই। বিষাদৰ জুইক নিজৰ শীতলতা দিয়া এটি পখিলা। আকাশী নীলা সপোনবোৰক আৰু ৰঙীন কৰা এটি পখিলা। বহু নীৰৱতাৰ ক্ষণক সংগ দিয়া এটি পখিলা। কবিতাৰ মাজত যেন জীৱন পৃষ্ঠাৰ সজীৱ ৰূপ। কবিতাই প্ৰাণ দিয়ে।